আগর দরি আহিছিলা তুমি আগর হয়ে থাকা আগর হয়ে থাকা আগর হয়ে এই গীতটি আছিল জ্যোতিষ ভট্টাচাৰ্যই গোৱা জ্যোতিষ ভট্টাচাৰ্যৰ গোৱাই গীতটি শুনিলে এনে লাগে যেন গীতিকাৰে গীতটি মাথো তেওঁৰ বাবেই ৰচনা কৰিছিল আজি তেৰ ছেপ্টেম্বৰ ঊনৈছশ ছয়ত্ৰিছ চনৰ এলে এটি দিনতে ডিব্ৰুগড়ত জন্মগ্ৰহণ কৰিছিল সু গায়ক সুকণ্ঠী জ্যোতিষ ভট্টাচাৰ্য তেখেত সদায়ে আছিল এজন বিশেষ ব্যতিক্ৰমী গায়ক আকাশবাণী ডিব্ৰুগড় কেন্দ্ৰৰ যোগেদি সৰুৰে পৰাই তেখেতৰ গীতবোৰ শুনি বহুতৰ দৰে ময়ো প্ৰায় মন্তমুগ্ধ হৈছিলোঁ সেই এদিন যুৱবালী অনুষ্ঠানত অংশগ্ৰহণ কৰিবলৈ যাওঁতে তেওঁৰ সৈতে চিনাকি হৈছিলোঁ ৰেকৰ্ডিঙৰ আগেয়ে আমাৰ অনুষ্ঠানটোক তেওঁ অকণমান চাই চিতি দিছিল সিদিনাৰ পৰাই তেওঁ আমাৰ জ্যোতিষ দা হৈ পৰিছিল মৰমৰ জ্যোতিষ দা সহজতে কথা পাতিব পৰা অতি মৰমৰ জ্যোতিষ দা খং নামৰ স্বভাৱটো বিন্দুমাত্ৰাও নথকা জ্যোতিষ দাৰ সকলো কথাতে যেন আছে মধুৰতা সৰলতা আৰু গম্ভীৰতা জ্যোতিষদ্বাৰ বিষয়ে ক'বলৈ গ'লে সংগীতৰ প্ৰতি থকা সৰুৰে পৰা দুৰ্বাৰ আগ্ৰহৰ বাবেই তেওঁ নিজেই বিভিন্ন বাদ্যযন্ত্ৰ তথা সংগীত সাধনা কৰিবলৈ ঘৰতে শিকিছিল পাছলৈ তেওঁ বেহেলাও বজাব পাৰিছিল ঊনৈছশ চৌৱন্ন চনত অল আছাম মিউজিক কম্পিটিশ্যন অংশগ্ৰহণ কৰিবলৈ যাওঁতে তেওঁ এজন শ্ৰেষ্ঠ গায়কৰ সন্মান লাভ কৰিছিল গুৱাহাটী অনাতাঁত অনাতাৰ কেন্দ্ৰই তেখেতক গীত গাবলৈ আমন্ত্ৰণ কৰিছিল তেওঁ সেই সময়ত হিজ মাষ্টাৰ্ছ ভইচ অৰ্থাৎ এই টেম্বিত গীত বালিবদ্ধ বালিবদ্ধ কৰাৰো সুযোগ লাভ কৰিছিল কলেজত পঢ়ি থাকোঁতেই আন্তঃ বিশ্ববিদ্যালয় যুৱ মহোৎসৱত অংশ ল'বলৈ তেওঁ দিল্লীলৈ যায় আৰু তাত বিভিন্ন প্ৰতিযোগিতাৰ অংশগ্ৰহণ কৰি পুৰস্কৃত হৈছিল সেই সময়ৰ বিখ্যাত গায়ক মহেন্দ্ৰ কাপুৰ আৰু চন্তুৰ বাদক শিৱপ্ৰসাদ শৰ্মায়ো তেখেতৰ গীতৰ ভূয়সী প্ৰশংসা কৰিছিল কলেজৰ শিক্ষাৰ পাছতে তেওঁ ডিব্ৰুগড়ৰ জৰ্জ হাইস্কুলত শিক্ষকতা কৰিছিল ঊনৈছশ সত্তৰ চনতে তেওঁ ডিব্ৰুগড় অনাদাৰ কেন্দ্ৰত যোগদান কৰে চাকৰিৰ লগে লগে তেওঁ সংগীত চৰ্চাও অব্যাহত ৰাখিছিল আৰু মাজে মাজে দুই এটা গীত বাণীবদ্ধও কৰিছিল এইদৰেই তেখেতে প্ৰায় এশ পঞ্চাছটামান গীতেই বাণীবদ্ধ কৰিছিল খুব স্পষ্ট আৰু শুদ্ধ উচ্চাৰণৰ বাবে তেখেত সদায় আছিল অদিত্যখেতৰ গীতসমূহে অতি কম সময়তে সমগ্ৰ অসমতে জনপ্ৰিয়তা লাভ কৰিছিল গজলৰ সুন্দৰ পৰিৱেশনৰ বাবে বহু সংগীতপ্ৰেমীয়ে জ্যোতিষ দাক অসমৰ তালাত মাহমুদ বুলি অভিহিত কৰিছিল সেই সময়ত সাংস্কৃতিক সভা আৰু বিহু মঞ্চত জ্যোতিষ দা আছিলে এক বিশেষ আকৰ্ষণৰ বিন্দু তেখেতৰ জনপ্ৰিয় গীতসমূহ হৈছিল চম্পাৱতী তোমাৰ ঘাটত মহ এটি দীঘলৰ জোনাকী কিনো কয় দুটিমুগ্ধয়নে এতিয়া বহু নিশা মচি দিয়া যদি তুমি সাগৰৰ দৰে আহিছিলা তুমি সেই আকাশ ইমান উদাৰ আকাশে বতাহে ইমান সুৰৰ গুণগুণ এতিয়া বহু নিশা সৰতে আজি ছবি আঁকে কোনে আজি পলাশ ফুলালে বলে বলে ইত্যাদি সকলো দিশতে সৰলতা পালন কৰা জ্যোতিষদা আছিল অতি ভদ্ৰ আৰু অতি মাৰ্জিত লোক শান্তশ অমায়িক ব্যক্তিত্বৰ বাবে জ্যোতিষদা সদায় সকলোৰে প্ৰিয় আছিল ন পুৰণি সকলো শিল্পীকে তেখেতে সমানে ব্যৱহাৰ কৰিছিল প্ৰায়বোৰ গীততে তেখেতৰ এক বিষাদৰ সুৰে সদায় ভাঁহি থকা যেন অনুমান হৈছিল জ্যোতিষদাৰ গীতবোৰ আছিল অদিত্য আৰু ব্যতিক্ৰমী সেয়ে হয়তো তেখেতক সদায় অসমৰ ৰাইজে মনত ৰাখিব মনত ৰাখিব তেখেতৰ সু অধিকণ্ঠ তেখেতৰ জন্মদিনলৈ বুলি ইয়াৰ দ্বাৰাই শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰি তেখেতলৈ সেগা বজাইছিলোঁ